তো এতিয়া আপোনালোকে কাষ্ট চাৰ্টিফিকেট অনলাইন আবেদন কৰা হোৱাৰ পাছত কেনেদৰে ডাউনলোড কৰিব তাৰ বাবে ই ডিষ্ট্ৰিক্ট বুলি আপোনালোকে ছাৰ্চ কৰিব যিকোনো ব্ৰাউজত গৈ মেইনলি আপোনালোকে মজিলা ফায়াৰবছ ইউজ কৰিব যিটো ফাৰ্ষ্ট লিংক আহিব ই ডিষ্ট্ৰিক্ট প্ৰজেক্ট বুলি তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা নতুন ইণ্টাৰভেচ পাব এই ইণ্টাৰভেচটোতো আপোনালোকে লেফ্ট চাইডত চাব এপ্লিকেশ্যন নাম্বাৰ বুলি বৰ্তম এটা আছে তাতে আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ এছ এছ ডি জিৰ পৰা যিটো ষ্টাৰ্ট হোৱা এপ্লিকেশ্যন নাম্বাৰ সেই নাম্বাৰটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব আৰু তলত যিটো ষ্টেটাছ বুলি বৰ্ণন এটা আছে ষ্টেটাছ যিটো গ্ৰীণ কালাৰৰ হৈ আছে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখাপাব আপোনালোকৰ এপ্লিকেশ্যন ষ্টেটাছটো য'ত আপোনালোকৰ ষ্টেটাছত থাকিব এপ্ৰুভ বুলি যেতিয়া আপোনালোকৰ ষ্টেটাছত এপ্ৰুভ বুলি থাকিব তেতিয়া গম পাব আপোনালোকৰ এপ্লিকেশ্যন যিখন ছাবমিট এপ্ৰুভ হৈ গৈছে এতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব তো কোন তাৰিখে এপ্ৰুভ কৰা হৈছে কোন অফিচাৰ এপ্ৰুভ কৰিছে গোটেইবিলাক থাকিব ইয়াত ইনফৰ্মেশ্যনত তো তেতিয়া এপ্ৰুভ যিহেতু হ'ল আপোনালোকে এই চাৰ্টিফিকেটখন কেনেদৰে ডাউনলোড কৰিব তো এই যিটো এপ্লিকেশ্যন নাম্বাৰ আছে ছেই এপ্লিকেশ্যন নাম্বাৰ আমি ইউ ইউজ কৰিব লাগিব তাৰ বাবে নতুন এটা পেজ খুলিব য'ত ই ডিষ্ট্ৰিক্ট এমট্ৰন বুলি আপোনালোকে ছাৰ্চ কৰিব ইয়াৰে যিটো লিংক সেইটো ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব ডাইৰেক্টলি আপোনালোকে যিটো ইণ্টাৰভেছ আহিব ই ডিষ্ট্ৰিক্ট এমট্ৰন ই ডিষ্ট্ৰিক্ট বুলি তো ডাইৰেক্টলি সেই ফাৰ্ষ্ট লিংকটোত আপোনালোকে ভিজিট কৰিব আৰু এনেকুৱা এডাৰভেছ পাব ইয়াত আপোনালোকে নতুনকৈ এটা আই ডি ক্ৰিয়েট কৰিব লাগিব আইডি ক্ৰিয়েট কৰাৰ প্ৰচেছ ডেছক্ৰিপশ্যন বক্সত আছে তাৰপাছত ই গৰ্ণমেণ্ট ছাৰ্ভিচত আপোনালোকে ক্লিক কৰিব যেতিয়া আইডিটো ক্ৰিয়েট হ'ব তেতিয়া ওপৰত আপোনালোকে ইমেইল এড্ৰেছটো এণ্টাৰ কৰিব আৰু স্ক্ৰীণ নেমটো এণ্টাৰ কৰি লগ ইন বটমত ক্লিক কৰিব ওপৰত অপশ্যন এটা পাব য'ত আপোনালোকে লেফ্ট চাইডত চাব ই চে ষ্টেটাছ গেট ষ্টেটাছ বুলি তাতে চেক ই ফৰ্ম ষ্টেটাছ বুলি বৰ্তম এটা পাব তাতে ক্লিক কৰিলে নতুন এটা ইণ্টাৰভেউছ আহিব ইয়াতে যিটো এপ্লিকেশ্যন নাম্বাৰ বুলি বটম এটা আছে তাতে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰি ছাৰ্চ অপশ্যনত ক্লিক কৰিব লগে লগে এনেকুৱা ইণ্টাৰভেচ আহিব কাষ্ট চাৰ্টিফিকেট কোনটো কোন তাৰিখে এপ্ৰুভ কৰা হৈছে এতিয়া আপোনালোকে ডাউনলোড অপশ্যন এটা পাব সেই ডাউনলোড অপশ্যনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ চাৰ্টিফিকেটটো এনেদৰে ডাউনলোড হৈ যাব ত' এইখন হৈছে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট যিটো অনলাইনত আপোনালোকে পাইছে অনলাইন আবেদনৰ প্ৰচেছ ডেছক্ৰিপশ্যন বক্সত আছে আমি তাৰ ওপৰত ভিডিঅ' বনাইছোঁ ইয়াতে যিটো এপ্লিকেশ্যন নাম্বাৰ আহিছে সেই এপ্লিকেশ্যন নাম্বাৰৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিব পাৰিব লগতে ছাইডত এটা চাৰ্টিফিকেট নাম্বাৰ আহিছে সেই চাৰ্টিফিকেট নাম্বাৰ অনুযায়ী আপোনালোকে নিজৰ চাৰ্টিফিকেটটো যেতিয়া ইচ্ছা তেতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব যেতিয়া ইচ্ছা কেনেদৰে ডাউনলোড কৰিব তাৰ বিষয়ে মই আপোনালোকক কওঁ যেতিয়া আপোনালোকৰ হাতত চাৰিৱেট নাম্বাৰটো থাকিব তেতিয়া আপোনালোকে ই ডিষ্টিক্ট যিটো ৱেবছাইট থাকিব তাতে চাৰ্টিফিকেট নাম্বাৰত আপোনালোকে বঢ়ুৱাই দিলে আপোনালোকৰ যিখন চাৰ্টিফিকেট সেইটো পি ডি এফ হিচাপত যেতিয়া তেতিয়া তেতিয়া ডাউনলোড কৰিব পাৰিব এই চাৰ্টিফিকেট নাম্বাৰটো আপোনালোকে কপি কৰিব বা ন'ট ডাউন কৰিব কৰি ই ডিষ্ট্ৰিক্টৰ প'ৰ্টেলত ভিজিট কৰিব তলত চাৰ্টিফিকেট নাম্বাৰ বুলি বটম এটা আছে তাতে যেনেদৰে দেখুওৱা আছে তেনেদৰে টাইপ কৰিব আৰু ষ্টাবিন বটমত ক্লিক কৰিব ষ্টাবমিন বটমত ক্লিক কৰাৰ লগে লগে অলপ সময় অপেক্ষা কৰিব লাগিব তাৰপিছত এনেকুৱা দেখুৱাব যে এপ্লিকেশ্যনছ এপ আছে বৰ্তমান ত' চাৰ্টিফিকেট বটমটো ক্লিক কৰিলে পি ডি এফ হিচাপত আপোনালোকে ডাউনলোড কৰিব পাৰিব এই পৰ্টেলটোত আপোনালোকে পি আৰ চি এন চি এল বা ই ডিষ্ট্ৰিক্টৰ লগত ৰিলেটেড যিমানবিলাক চাৰ্টিফেট আছে গোটেইবিলাক ডাউনলোড কৰিব পাৰিব যেতিয়া এছিয়া ত' ডাউনলোড কৰাৰ প্ৰচেছসমূহ আছিল আৰু মই দেখুৱালোঁ আপোনালোকক কিবা যদি কনফিউজন আছে তেতিয়াহ'লে তলত কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে নাইবা আপোনালোকে ইনষ্টাগ্ৰাম আইডিত আপোনালোকে মেছেজ কৰি সুধিব পাৰে পি আৰ চিৰ সম্বন্ধীয় যিকোনো চৰি কাষ্ট চাৰ্টিফিকেট সম্বন্ধীয় যিকোনো যদি কনফিউজন আছে তেতিয়াহ'লে তলত কমেণ্ট কৰি সুধিব যেনে ধৰক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব বা এপ্লাই কৰিছিলোঁ এতিয়ালৈকে অহা নাই কি কৰিব লাগিব তাৰে সম্বন্ধীয় কিবা চলিউচনৰ বাবে আপোনালোকে এই হেল্পলাইন নাম্বাৰত ফোন কৰিব পাৰে দুটা হেল্পলাইন নাম্বাৰ দিয়া আছে ট'ল ফ্ৰী নাম্বাৰ তো আপোনালোকে তাতে সুধিব পাৰে নাইবা আমাৰ কমেণ্ট বক্সত সুধিব পাৰে আৰু মন কৰিব কাষ্ট চাৰ্টিফিকেটৰ বাবে যদি আপোনালোকৰ নিজৰ ফাদৰৰ কাষ্ট চাৰ্টিফিকেট নাথাকে তেতিয়াহ'লে আপোনালোকে নিজৰ জাতিৰ পৰা এখন সন্মিলনীৰ পৰা লিখা দিয়ে সেই চাৰ্টিফিকেটখন লাগিব সেই চাৰ্টিফিকেটখন কেনেকুৱা আৰু ক'ত লাভ কৰিব পাৰি তাৰ বিষয়ে মই আপোনালোকক জনাম তো তাৰ বাবে আপোনালোকে কমেণ্ট কৰিব আৰু ই ডিষ্ট্ৰিক্টৰ অন্য যিমানবিলাক নেকি চাৰ্ভিচ আছে গোটেইবিলাকৰ ওপৰত অনলাইন ভিডিঅ' আমাৰ হাতত আছে প্লে'লিষ্ট এটা আছে আপোনালোকে সেই প্লে'লিষ্টটো চালে কি কি চাৰ্টিফিকেট লাগিব আপোনালোকে ভালদৰে ভিডিঅ'সমূহ চাই অনলাইন আবেদন কৰিব পাৰিব মাত্ৰ ত্ৰিছ টকা পে'মেণ্ট কৰি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ ই ডিষ্ট্ৰিক্টৰ লগত ৰিলেটেড কিবা কনফিউজন থাকিলে আপোনালোকে তলত কমেণ্ট কৰি সুধিব পাৰি বহুত বহুত ধন্যবাদ